নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে খুব এটা ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ গৈছোঁ ফেচবুকত যিটো এডছ অন ৰিলছ আছে সেই অপশ্যনটো আপোনালোকে আনলক কেনেকৈ কৰিব। আপোনালোকৰ যদি 1000 ফলোৱাৰ্ছ কমপ্লিট হৈ গ'ল কিন্তু এতিয়ালৈকে আপোনালোকে এডছ অন ৰিলছ যিটো অপশ্যন আছে সেই অপশ্যনটো আপোনালোকে এতিয়ালৈকে আনলক কৰিব পৰা নাই আৰু তাৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব পৰা নাই। কাৰণ আজিকালি ফেচবুকৰ পৰা আপোনালোকে ৰিলছ ভিডিঅ' আপলোড কৰি বহু টকা উপাৰ্জন কৰিব পাৰিব প্ৰতিমাহে। তো এই ভিডিঅ'টোত আপোনালোক দেখানো কাৰণ আজিকালি ফেচবুক সকলোৱে ইউজ কৰে যাৰ নেকি ফেচবুক পেজ আছে বা ফেচবুক প্ৰফাইল আছে য'ত হ'লেও আপোনালোকৰ যদি 1000তকৈ বেছি যদি ফলোৱাৰ্ছ আপোনালোকে গেইন কৰিলে বা আপোনালোকৰ 1000তকৈ বেছি যদি ফলোৱাৰ্ছ আপোনালোকৰ হৈ গ'ল চ' আপোনালোকে ফেচবুকৰ যিটো এডছ অন ৰিলছ অপশ্যন আছে তাৰ পৰা আপোনালোকে বহু টকা উপাৰ্জন কৰিব পাৰিব। ঠিক আছে চ' সেই অপশ্যনটো আপোনালোকে কেনেকৈ আনলক কৰিব এই ভিডিঅ'টো আজি মই আপোনাক দেখাই দিম। চ' ভিডিঅ'টো আপোনালোকে ষ্টেপ বাই ষ্টেপ চাব আৰু ভিডিঅ'টো চাই কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে এনেকুৱা নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰিব। মই এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিঅ'টো চব আপোনালোকে চাবলৈ পাব। ঠিক আছে চেণ্টাৰ আপোনালোকৰ বেছি দেৰি নকৰি আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল আজিৰ ভিডিঅ'টো মই আপোনালোকক ক'বলৈ গৈ আছোঁ ফেচবুকৰ প্ৰফাইল বা পেজৰ আপোনালোকে যিটো এডছ অন ৰিল অপশ্যনটো আছে সেই অপশ্যনটো আপোনালোকে আনলক কেনেকৈ কৰিব। চ' মই আপোনালোকক দেখাই দিছোঁ ক'ত পাব সেইটো অপশ্যনটো মই আপোনালোকক ধুনীয়াকৈ দেখাই গৈ আছোঁ। চ' ভিডিঅ'টো স্কিপ নকৰিব, চাই গৈ থাকক। আৰু এইটো হৈছে মোৰ ফেচবুক পেজটো, এইটো আপোনালোকে যদি এতিয়ালৈকে ফ'ল' কৰা নাই চ' ফ'ল' কৰি ল'ব। মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাই যাব এই পেজটোৰ। ইয়াতো আপোনালোকৰ বহুতো ইনফৰমেশ্যন মই ভিডিঅ' দি থাকোঁ। ঠিক আছে তো এতিয়া চাওক মই আপোনালোক যিটো টপিক লৈছে সেই টপিকটো আপোনালোক এতিয়া মই দেখাব গৈছোঁ। এইটো চাওক এইটো হৈছে এডছ অন ৰিলছ। ঠিক আছে তো এই এডছ অন ৰিলছ অপশ্যনটো আপোনালোকে আনলক কেনেকৈ কৰিব, ইয়াৰ পৰা আপোনাৰ টকা উপাৰ্জন কেনেকৈ কৰিব। চ' ভিডিঅ'টো তেতিয়া মই ডিটেইলছত আপোনাক ধুনীয়াকৈ বুজাই কৈ আছোঁ। চ' ভিডিঅ'টো আপোনালোকে ধুনীয়াকৈ চাই গৈ থাকক। এই এডছ অন ৰিলটো আপোনালোকে কেনেকৈ এতিয়া আনলক কৰিব। তাৰপিছত ইয়াত আপোনাৰ বোনাছ আছে, ইন ষ্ট্ৰীম এডছ আছে, তো এনেকুৱা বহুতকেইটা অপশ্যন আছে। কিন্তু এইবিলাক আপোনাৰ অলপ ক্ৰাইটেৰিয়া থাকে যিখিনি ফেচবুকৰ পলিচি থাকে, পলিচিৰ বাবে আপোনালোকে এইখিনি আগবাঢ়ি গৈ থাকিব লাগিব। কিন্তু এডছ অন ৰিলছটো আপোনালোকে বহুত সোনকালে পাই যাব। আপোনাৰ যদি 1000 ফলোৱাৰ্ছ হৈ যায় তাৰপিছত আপোনালোকে এই এডছ অন ৰিলছটো আপোনালোকে অ'পেন কৰিব পাৰিব। তো এতিয়া মই আপোনাক ধুনীয়াকৈ দেখাই দিছোঁ। এই ষ্টেপটো আপোনালোকে ভালদৰে চাওক। আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব লাগিব এডছ অন ৰিলছৰ কাৰণে। চ' কেনেকৈ এপ্লাই কৰিব, কি লিখিব লাগিব গোটেইখিনি মই আপোনাক ধুনীয়াকৈ ডিটেইলছত বুজাই কৈ আছোঁ। তো আপোনালোকৰ যিটো ফেচবুক পেজ আছে বা ফেচবুক আছে সেইটো আপোনালোকে অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত যেতিয়া আপোনাৰ এইটো হোম পেজত আহিব, হোম পেজত অহাৰ পিছত আপোনাৰ যিটো ওপৰত 3 লাইন দেখিছে বা আপোনাৰ যিটো প্ৰফাইলৰ একাউণ্ট দেখিছে ইয়াত আপোনালোকে এবাৰ ক্লিক কৰি দিব। ঠিক আছে ইয়াত যেতিয়া আপোনালোকে এবাৰ ক্লিক কৰিব, ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এনেকুৱা এটা অপশ্যন আহিব। তো আপোনালোকে ইয়াত য'ত লিখা আছে প্ৰফেশ্যনেল ডেস্কবৰ্ড, ঠিক আছে ইয়াত য'ত লিখা আছে প্ৰফেশ্যনেল ডেছবৰ্ড বুলি য'ত লিখা আছে আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব। প্ৰফেশ্যনেল ডেছবৰ্ডত যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনালোকৰ এইটো প্ৰফেশ্যনেল মোডটো ইয়াত আপোনালোকৰ এইটো অন হৈ আছে। ঠিক আছে আপোনালোকে এইটো অন কৰিবলৈ আৰু আপোনাৰ কিমান ভিউজ আছে, এংগেজমেণ্ট আছে, নেট ফলোৱাৰ্ছ আছে গোটেইখিনি আপোনালোকৰ ইয়াত ধুনীয়াকৈ দেখাই যাব। তো আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰি যাব। তললৈ স্ক্ৰল ডাউন কৰি যোৱাৰ পিছত ইয়াত আপোনালোকৰ পাই যাব মনিটাইজেশ্যন বুলি এটা অপশ্যন। ঠিক আছে তো ইয়াত আপোনালোকে এবাৰ চিম্পল ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এখন পেজ খোল খাই আহিব আৰু ইয়াত আপোনালোকে চাওক ইয়াত লিখা আছে এডছ অন ৰিলছ। ঠিক আছে তো ইয়াত আপোনালোকে এবাৰ ক্লিক কৰিব। ইয়াত এবাৰ ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত যদি ইনষ্টেড লিখা আছে, ইনষ্টাৰ্টেড লিখা আছে, তো ইয়াত আপোনালোকে যিটো ইনষ্টাৰ্টেড লিখা থাকিব, ইণ্টাৰেষ্টেড লিখা থাকিব, তো ইয়াত আপোনালোকে ইয়াত ক্লিক কৰি ইয়াত আপোনালোকে ফিল আপ কৰিব পাৰিব। যদি ইয়াৰ পৰা আপোনালোকৰ হোৱা নাই তো ক'ত কৰিব সেইটো মই আপোনাক ধুনীয়াকৈ দেখাই দিছোঁ। তো আপোনালোকে বেক যাব, ইয়াৰ পৰা আপোনালোকে বেক যোৱাৰ পিছত আপোনাৰ তললৈ যাব। তললৈ যোৱাৰ পিছত আপোনালোকে ইয়াত আহিব। ইয়াত য'ত লিখা আছে ক্ৰিয়েটৰ ছাপৰ্টছ, ঠিক আছে ক্ৰিয়েটৰ য'ত ছাপৰ্ট লিখা আছে চিম্পল আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব। ঠিক আছে তো ইয়াত যেতিয়া এবাৰ ক্লিক কৰিব, ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ খোল খাই আহিব। ইয়াত খোল খাই অহাৰ পিছত ইয়াত এটা অপশ্যন পাব চাওক মনিটাইজেশ্যন। ঠিক আছে ইয়াতে চাওক লিখা আছে মনিটাইজেশ্যন। চিম্পল আপোনালোকে মনিটাইজেশ্যন অপশ্যনত ক্লিক কৰি দিব। মনিটাইজেশ্যন অপশ্যনত যেতিয়া ক্লিক কৰিব ইয়াত আপোনালোকৰ গোটেইখিনি অপশ্যন খোল খাই আহিব। আপোনাৰ যিখিনি ছেটিং আছে গোটেইখিনি খোল খাই আহিব। তো আপোনালোকে ইয়াত য'ত এটা অপশ্যন পাব চাওক প্ৰগ্ৰাম ইজিবিলিটি। ঠিক আছে তো ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে এটা পাব এডছ অন ৰিলছ। তো চিম্পল ইয়াত এবাৰ আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এখন ইণ্টাৰফেচ খোল খাই আহিব। তো এইখিনি আপোনাৰ তললৈ স্ক্ৰল ডাউন কৰি যাব। তললৈ স্ক্ৰল ডাউন কৰি অহাৰ পিছত ইয়াত আপোনালোকে য়েছ আৰু ন'। ঠিক আছে তো আপোনালোকে কি কৰিব ন' অপশ্যনটো চিলেক্ট কৰিব লাগিব। ইয়াত যদি ন' বুলি লিখা আছে চিম্পল আপোনালোকে ন' অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব। তো ন' অপশ্যনত কেনেকৈ ক্লিক কৰিব মই সেইটো এতিয়া মই আপোনাক দেখাই দিছোঁ। ইয়াত যদি ন' অপশ্যন বুলি লিখা আছে এই ন'ত ক্লিক কৰিব লাগিব। ঠিক আছে তো ইয়াত ন'ত এতিয়া আপুনি যেতিয়া ক্লিক কৰিব, ন'ট ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এইখন ইণ্টাৰফেচ খোল খাই আহিব। এইখন ইণ্টাৰফেচ খোল খাই অহাৰ লগে লগে আপোনালোকে ইয়াত য'ত লিখা আছে আদাৰ্ছ, তো আদাৰ্ছত ক্লিক কৰিব। আদাৰ্ছত ক্লিক কৰি দিয়াৰ পিছত ইয়াত লিখা আছে টেল আছ মোৰ।
ইয়াত যেটো ঘৰটো দেখিছে আৰু ইয়াত এতিয়া আপোনালোকে লিখিব লাগিব তাৰ কাৰণে এপ্লিকেশন কৰিব লাগিব তো কেনেকৈ কৰিব লাগে সেইটো মই আপোনাক ধুনীয়াকৈ কৈ দিম আপোনালোকে মোক ইনষ্টাগ্ৰাম কৰিব যদি মোৰ নহয়বা যদি আপোনালোকে এই ভিডিওটো ফেচবুকত চাই আছে যদি আপোনালোকে ফেচবুকৰ পৰা চাই ল'ব পাৰিব আপোনালোকে মোৰ ভিডিও ডেসক্ৰিপচনত যাব তাত মোৰ তলত ইনষ্টাগ্ৰাম লিংক আৰু ফেচবুকৰ লিংক দি থোৱা আছে তাত আপোনালোকক মই ফাৰ্ষ্ট কমেন্টত দি দিম আপোনালোকৰ এই এপ্লিকেশনটো কেনেকৈ লিখিব লাগে তাৰ পৰা লৈ ল'ব পাৰে ঠিক আছে নাইবা মই ভিডিও ডেসক্ৰিপচনতো দি দিম তো ইয়াত এতিয়া আপোনালোকে লিখিব হলে কি লিখিব লাগিব মই আপোনাক ধুনীয়াকৈ দেখাই দিছো মই ইয়াত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ যিখিনি মই লিখি দিয়া আছিল এইখিনি ইয়াত অলৰেডি মই পেষ্ট কৰি দিছো আপোনালোকক মোৰ ভিডিওৰ ডেসক্ৰিপচন দি দিম নাইবা আপোনালোকে মোৰ ফেচবুক পেজত গলৈ পাই যাব তাত মই ফাৰ্ষ্ট কমেন্টত দি দিম এইখিনি লিখি দিয়াৰ পিছত আপোনাৰ লিংকটো আপোনাৰ প্ৰফাইলৰ লিংক বা পেজৰ লিংক হেতু আপোনালোকে ইয়াত বহাব লাগিব প্ৰফাইল লিংক বুলি ক্লিক কৰি আপোনালোকে তাত আপোনাৰ নিজৰ প্ৰফাইলৰ লিংক বা ফেচবুক পেজৰ লিংকটো আপোনালোকে তো আপোনালোকৰ ফেচবুকৰ লিংক বা পেজৰ লিংকটো আপোনালোকে ইয়াত আপলোড কৰিবই লাগিব ঠিক আছে তাৰপিছত এইখিনি কৰাৰ পিছত আপোনালোকে সাবমিট অপচনত ক্লিক কৰি দিব সাবমিট অপচনত ক্লিক কৰি দিয়াৰ লগে লগে এটো কি হ'ল আপোনালোকৰ সাবমিট হৈ গ'ল আৰু এতিয়া আপোনালোকে এটো এডছ অন ৰিলটো কেতিয়া আনলক হ'ব সেইটো মই আপোনালোকক কৈছো আপোনালোকে 7 দিন ৰখিব 7 দিন ৰখাৰ পিছত আপোনালোকৰ যদি আকৌ ৰিপিট কেটো আহি যায় তেতিয়াহলে আপোনালোকে ভাবিব যে আপোনাৰ পেজত কিবা এটা ভুল হৈ আছে তো আপোনাৰ যদি কিবা কপিৰাইট থকা ভিডিও আছে কিবা ভায়োলেচন আছে সেইখিনি আপোনালোকে ডিলিট কৰি দিব আৰু এটা ইম্পৰ্টেন্ট সেটিং মই আপোনালোকক হেতু দেখাই দিছো আপোনালোকে 7 দিনৰ ভিতৰত এটো আহি যায় তাৰপিছত আপোনাক আৰু এটা মই সেটিং আপোনালোকক দেখাই দিছো এৰ আপোনালোকৰ যেটো সেটিং অপচন আছে ইয়াত ক্লিক কৰিব হোম পেজত যাব হোম পেজত গৈ 3 লাইনত যাব গৈ পিনে আপোনালোকে তলত যাব তলত গৈ যোৱাৰ পিছত ইয়াত লিখা আছে হেল্প সেটিং এণ্ড প্ৰাইভেচি বা ইয়াত হেল্প এণ্ড সাপোৰ্ট যত লিখা আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত সাপোৰ্ট ইনবক্স বুলি যত লিখা আছে সিম্পল ইয়াত এবাৰ ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ইয়াত যেটো ওপৰত প্ৰথম অপচন আছে ৰিপৰ্টছ about others যত আছে ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াত যদি আপোনালোকৰ কিবা ভায়োলেচন থাকে তেতিয়াহলে আপোনালোকৰ কিন্তু এডছ অন ৰিলটো কেতিয়াও হেৰি নহব নেক্সট আৰু এটা আছে এটো ইয়ৰ এলাৰ্ট ইয়াত আপোনালোকে যদি এবাৰ ক্লিক কৰিব ইয়াত ক্লিক কৰি ইয়াত যদি আপোনালোকৰ কিবা যদি নো ভায়োলেচন ইয়াত কোনো ভায়োলেচন নাই আপোনালোকৰ ইয়াত যদি কিবা ভায়োলেচন থাকে বা যদি কিবা কপিৰাইট থকা ভিডিও থাকে ইয়াত দেখাই দিব আপোনালোকে সেই ভিডিওকেইটা ডিলিট কৰি তাৰ পিছত আপলোড কৰিব ঠিক আছে সো বন্ধুসকল আজি ভিডিওটো ইমান আছিল আশা কৰোঁ আপুনি ভিডিও চাই ভাল পাইছে সো এনেকুৱা নতুন ইনফৰমেশন ভিডিও পাই থাকিলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি থব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰিব যেতিনি কেনেকৈ মই নতুন ইনফৰমেশন ভিডিও দিওঁ সব আপোনালোকে চাবলৈ পাব ঠিক আছে তেন্তে আপোনালোক আজিলৈ মানে পুনৰ নতুন ভিডিও এটা আপোনালোকক পাম বাই